আমেরিকাৰ সৰু সৰু কথা যে কৈছিলোঁ, আকৌ এটা সৰু কথালৈ আহিছোঁ। কালি বুলি ঘৰলৈ আহিছিলোঁ, বুলি মানে মোৰ মাজু ভণ্টিৰ ঘৰলৈ আহিছিলোঁ। তাইৰ ঘৰত এটা কথা গম পালোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। একেবাৰে সৰু কথা আমেৰিকাৰ কাৰণে, কিন্তু আপোনালোকৰ কাৰণে, আমাৰ কাৰণে বহুতেই ডাঙৰ কথা। সঁচাকৈ কৈছোঁ, আমাৰ কাৰণে বহুত ডাঙৰ কথা। কি হ'ল জানিছে নাই, বুলিৰ ঘৰলৈ আহি গম পালোঁ বুলিহঁতৰ সেই গছজোপা, বুলি দেখাই দেচোন গছজোপা, এই কি কয়, এই গছজোপাৰ আধা মানে গছজোপা আছিলে, এইজনী একদম পুৰা ওখ, সেই ইমানখিনিলৈকে আছিলে গছজোপা। এই ছাইডৰ সেই পাৰ্টটো কাটিবলগীয়াত পৰিলে, কাটিবলগীয়াত এইকাৰণে পৰিলে কাৰণ সেই ছাইডৰ গোটেই ডালখিনি আনি তেওঁ সিহঁতৰ ছাদখনত বৰ দিগদাৰ কৰিছিলে কাৰণে কাটিবলগীয়াত পৰিলে। এতিয়া সেই গছৰ ডালডাল কাটোতে কিমান টকা পৰিলে জানেনে, কিমান টকা পৰিলে জানেনে, $1,000 মানে কিমান জানেনে, ৰুপিছত ৮২,০০০ টকা। বুকুখন বিষাই নাযায় জানো, বুকুখন বিষাই যায়। এতিয়া হ'ল কথা কি, সেই গছজোপা কাটিবৰ কাৰণে আকৌ সিহঁতক ক্ৰেইন লৈ পেলাই কাটিব লাগে। কাৰণ কি হৈছে, আমাৰ ইয়াত লন এণ্ড মেইনটেনেঞ্চ যিটো আপোনাৰ ডিপাৰ্টমেণ্ট আছে, সিহঁতৰ ৱেবছাইটলৈ গৈ লৈ পেলাই আমি কি কৰিব লাগে, ক'ত খুজিব লাগে, তেওঁলোকৰ মানুহ আকৌ ইয়ালৈ আহিব, আহি লৈ পেলাই চাবহি। কাৰণ এতিয়া গছজোপা আহি লৈ পেলাই ঘাচাককৈ কাটি দিব সেইটো নোৱাৰে ন, তাৰ কাৰণে চাব, আকৌ এইটো কি কয়, সা সুবিধাবোৰ চাব, ক'ৰবাত অসুবিধা হ'ব নেকি, কেনেকৈ কাটিব পাৰে, চব চাব, চেফটিটো চাব, চাই মেলি লৈ পেলাই কি কৰিব, আমাক ক'ৰ্ট এটা পঠিয়াব যে আমাক ইমানখিনি টকা লাগে। তাৰপিছত আমি অকল এটা কোম্পানীয়ে আমি খবৰ নলওঁ, বহুতকেইটা কোম্পানীৰ পৰা আমি কোটেশ্যন বিচাৰিম, আৰু সেই কোটেশ্যনখিনিৰ পৰা যিটো লোৱেষ্ট কোটেশ্যন দিব সেইটোক আমি মানে কি কয় ছিলেক্ট কৰিম, আৰু তেওঁলোকে আহি কাটি থৈ যাবহি, হয়নে বাৰু। তাৰপিছত তেওঁলোকে আহিলে, সেই গছজোপা কাটিলে, কাটিলে ১০০০ টকা দিলোঁ, টকা নহয় ছৰী, ১০০০ ডলাৰ দিলোঁ। আৰু দিয়াৰ পিছত আমাক বুলিয়েতো দেখাই দিহি, গছবোৰ তেনেকৈ গুৰিকৈ তেনেকৈ দেখিছে নাই, সেয়া কাটি পেলাই দি থৈ গ'ল। আৰু কিছুমানে কি কৰে, সেই গছজোপাৰ মানে লৈও যায়, লৈ গৈ পেলাই কি কৰে জানিছে নাই, মেচিন তাত ভৰাই দিয়ে, ভৰাই পেলাই পুৰা গুৰি কৰি দিয়ে। সেই গুৰিবোৰক মাল্চ বুলি কয়। আপুনি গছৰ গুৰিবোৰ মানে আপুনি মাটি দিলে, মাটিৰ ওপৰত আকৌ সেই মাল্চবোৰ দি পেলাই ধুনীয়াকৈ সজাই দিব পাৰে, তাৰমানে সেইটো তেনেকৈও কৰে। এতিয়া হ'ল কি, আকৌ এটা যদি মই দেখাওঁ, সেই মানুহ সিহঁতৰ পিছফালৰ নি পাৰে, সেই মস্ত ডাঙৰ গছজোপা নহয়, সিহঁতি কাটিব খুজিছে। কেলৈ কাটিব খুজিছে, কাৰণ সিহঁতৰ পিছফালৰ পৰা গোটেই পাত সৰি লৈ পেলাই সিহঁতৰ ছাদখন নষ্ট কৰিছে, উপায় নাপায় পৰি সিহঁতি সেই গছজোপা কাটি। এতিয়া গছজোপা যদি কোনোবাই কাটিবলৈ আহে, গছজোপা বুলিহঁতৰ ঘৰতে পৰিবহি না, এতিয়া ক্ৰেইনত আহি কাটিবহি লাগিব। ক'টটো কিমান দিছে জানিছে নাই, $3,500 সেই এজোপা গছ কাটিবৰ কাৰণে। এতিয়া মানে এনেকুৱা উপায় নাইকিয়া হৈছে, সিহঁতি কাটিবলগীয়াত পৰিছে, কাৰণ অসুবিধা হৈছে কাৰণে কাটিবলগীয়াত পৰিছে, কিন্তু মানে বুকু বিষাই যোৱা, হয় নাই বাৰু, বুকু বিষাই যোৱা। এতিয়া আমেৰিকাৰ কাৰণে এইবোৰ কথা সৰু সৰু, কাৰণ এইটো কি কয়, তেনেকেই গছ কাটে। ইয়াত গছো পৰ্যাপ্ত পৰিমাণে আছে, এনেকুৱা নহয় যে গছ নাই, গছ আছে, কিন্তু প্ৰয়োজনত যেতিয়া কাটিবলৈ হয় খুব দামী হৈ পৰে, কাৰণ আপোনাৰ মেন পাৱাৰ লাগে, মানুহ আহে, ক্ৰেইন আনে, হেন আনে, গোটেইখন চাই মেলি। আৰু এইটোও নহয় যে তেওঁলোক কোম্পানীৰ পৰা মানুহ আহিলে, আহি লৈ পেলাই কি কৰিলে, গছজোপা বোলে ঘচককৈ কাটি দিলে হৈ গ'ল, তেনেকুৱাও নহয়। তেওঁলোকে ট্ৰেইনত আহিব, তাৰপিছত আৰু আধা আধাকৈ কাটিব, আকৌ তলত পেলাব, তেনেকৈ মিলাই মেলি কৰোঁতে দিনটোৰ আধা সময় গুচিয়ে যায়। আচলতে খুব কষ্ট কৰি কাটিবলগীয়া পৰে গোটেই, কাৰণ আকৌ কাটি পেলাই থৈ পেলাই গুচিয়ে নাযায় ন, গোটেই জেগাডোখৰ চাফা কৰি গছপাতবোৰ উঠাই মেলি লৈ গুচি যাবগৈ। আৰু আমাৰ সেই যে অসমত যে আগতে পাপাই কিবা গছজোপা কাটাব হয়, কোনোবা আহিছিলে তামোল পাণ ভাত চাত খুৱাই লৈ পেলাই কেইটকামান দিলেও বোলে চাহ পানী অকণ খুৱাই ধুনীয়াকৈ গছজোপা কাটি থৈ গুচি গৈছিলে, ৰাইট, গছজোপা কাটি থৈ গুচি গ'লগৈ, তেনেকুৱা মানে সেই সা সুবিধাবোৰ নাই। আৰু এতিয়া আহে গছজোপা কাটিব, এইটো কি কয়, গোটেই দিনটো ল'ব, পাত চাত চব চাফা কৰি যিখিনি আমাক দিবলগীয়া আছে দিব, বাকীখিনি তেওঁলোকে লৈ গৈ লৈ পেলাই তেওঁলোকৰ সুবিধাৰ কাৰণে ইউজ কৰিব, যিয়ে যি নকৰক, মুঠতে আমাৰ সেই এৰিয়াডোখৰ মানে এই তলৰ এৰিয়াডোখৰ মানে যেনেকৈ চাফাকৈ সিহঁতি আহি দেখিছিলেহি, চাফাকেই থৈ যাব, তাৰমানে কোনো পাত চাত এৰি থৈ নাযায়, পূৰা চাফা কৰি থৈ যায়। সেয়াই আৰু সৰু সৰু কথা ইয়াৰ কাৰণে, আমাৰ কাৰণেও কিন্তু বৰ মানে কি কয় ডাঙৰ কথাই। আশা কৰিলোঁ আপোনালোকে ভাল পাব, আৰু কেনেকুৱা পালে জনাব দেই।